বন্ধুসকল, স্বাগতম জানাইছো মোৰ ইউটিউব চেনেললৈ। মই বৰ্তমান আছোঁ উপস্থিত টেঙাঘাটত, আৰু এতিয়া যিহেতু নেৰানেপেৰা বৰষুণ দি আছে গোটেই অসমত, গুৱাহাটীৰ পৰা লৈ আদি কৰি ডিব্ৰুগড়, শিৱসাগৰ, যোৰহাট, সকলো জেগাতে বৰষুণ দি আছে। নেৰানেপেৰা এনেকুৱা বৰষুণ দিছে, নৈ, জান, জুৰি, ব্ৰহ্মপুত্ৰ সকলো জেগাতে পানী পানী পানী। এয়া মোৰ পিছফালে দেখিছে জান, এই জানত চব হাইৱে' পৰা কিমান তলত পানী, তাৰমানে আৰু 2-3 ফুট যদি পানী উঠে তেনে হাইৱে'ত লাগি যাব, এনেকুৱাই পানী হৈছে। আৰু এতিয়া বৰ্তমান দেখিছে আপোনালোকে এয়া বৰষুণ দি আছে, পূৰা বৰষুণ, ঘৰে ঘৰে শুকালে গোটেই পানীয়ে পানী। ত' মানুহৰ কাম বন নহৈছে, কামলৈ ওলাই যোৱা সময়তে বৰষুণ, কাম কৰা সময়ত বৰষুণ, ব্যৱসায় বাণিজ্যত বহুত প্ৰভাৱ পৰিছে। ত' গতিকে বৰষুণ এৰিলেহে মানুহৰ হাতত 2 টকা পইচা আহিব, কাম বন কৰিব পাৰিব, তেতিয়া ওলাই যাব পাৰিব। এতিয়া বিশেষকৈ কাৰোবাৰ চোতালখনত অৱস্থা নাইকিয়া হৈছে, ত' বৰষুণ সোনকালে কমক তাৰে কামনা কৰিছোঁ। ঈশ্বৰে যাতে সোনকালে বৰষুণ কমাই দিয়ে। তাকে অলপ আহিলোঁ ফুৰিবলৈ, কিছু সময়ৰ পিছত মই যামগৈ। তাকে ভাবিলোঁ এটা ব্লগ বনাই লওঁ যে বৰষুণ দি আছে নেৰানেপেৰা, আপোনালোকে বৰষুণৰ আৱাজ শুনিছে। ত' যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি দিয়ক, লাইক কমেণ্ট শ্বেয়াৰ কৰি দিয়ক, যাতে মই ভাল ভাল ভিডিঅ' আপোনালোকৰ সেৱাত আগবঢ়াব পাৰোঁ। ধন্যবাদ, জয় অসম।